দোস্তো আজি মই বালুচা বনাম আৰু ৰেচিপিটো যদি চাই ভাল পাইছে এটা কমেণ্ট এটা লাইক আৰু এটা শ্বেয়াৰ কৰিব নাপাহৰিব আৰু ৰেচিপিটো কবে চাইছে মোক এটা কমেণ্ট কৰিব নাপাহৰিব তেতিয়া আপোনালোকৰ নতুন চাপৰ্ট কৰিব পাৰিম আৰু এনেধৰণৰ সদায় ভিডিঅ' চাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু সদায় এদিন এৰি এদিন চাই সন্ধিয়া ভিডিঅ' আপলোড কৰিম প্লিজ আপোনালোকৰ আমাক ভালকৈ সহায় কৰিব মই প্ৰথম লৈছোঁ ইয়াত 2 কেজি আদা তাৰপিছত মই ইয়াত লৈছোঁ বেকিং পাউডাৰ তাৰপিছত ইয়াত দিছোঁ চ'ডা হালকা গৰম তেলত আপোনালোকে এড কৰি দিব যেতিয়া বালুচাটো ওপৰলৈ উঠি আহিব তেতিয়া আপোনালোকে জুইটো বেছিকৈ লগাই দিব পাৰিব ঠিক আছে আৰু এইফালে চাওক মই জুই পুৰা লগাই দিলোঁ দেখিছে আৰু এইফালে বালুচাই ওপৰলৈ উঠি আহিলে এতিয়া পুৰা ষ্টিম দিব লাগিব ঠিক আছে আৰু এটা এনেকৈ পাল্টি কৰিব লাগিব একফালে কালাৰ হোৱাৰ পিছত এতিয়া আলুফালে এনেকৈ পাল্টি কৰি দিব একদম অভাৰ ষ্টিমো নিসিজাব ইয়াত এটা হিচাপৰ ষ্টিম দিব হিটটো মানে হিচাপৰ দিব ঠিক আছে আৰু এনেকৈ কাটি দিলে ধুনীয়াকৈ চাবলৈ সুন্দৰ হয় ফুল নিচিনা হৈ যায় তো সেই গতিকে মই কাটি দিছোঁ বালুচাটো নাকাটাকৈও আপোনালোকে বনাব পাৰিব আৰু এইফালে ধুনীয়াকৈ যেতিয়া কালাৰ হৈ যাব এতিয়া ধুনীয়া এটা কালাৰ হৈছে এই কালাৰটো হৈ গ'লে আপোনালোকে নমাই দিব নমাব নালাগে আপোনালোকে প্ৰথম কি কৰিব ৰসত দিব লাগিব এইফালে ৰস আছে দিছোঁ মই ৰসত দি দিছোঁ কাৰণ ৰসটো মই আগতীয়াকৈ বনাই থৈ দিছোঁ ৰসটো দি দিছোঁ আৰু ৰসটো কি কৰিব লাগিব ইয়াত ডুবাব লাগিব অকণমান 2 মিনিট ৰাখি দিব লাগে 2 মিনিট ৰখাৰ পিছত ধুনীয়াকৈ বাঢ়ি দিব কাৰণ গৰম থাকে মিঠাইটো দি দিয়াৰ লগতে ৰসটো টানি লৈ মিঠা থাকে আৰু এনেকৈ খাব পাৰি ময়দাৰ মিঠাই হয় কিন্তু খুব এটা সোৱাদ উঠাব আপোনালোকে এবাৰ ট্ৰাই কৰি চাবচোন ৰেচিপিটো চাই